ইমানবোৰ মানুহ আছে, চবেই হয়তো নাই পোৱা, নোপোৱাৰ কাৰণে কাৰোবাৰ কাৰোবাৰ মুখত বিক্ষোভ হৈছে। যেতিয়া আমাৰ অসম গণ পৰিষদ চৰকাৰ আহিছিল, সেই সময়খিনিত যে উন্নয়ন বন্ধ হৈছিল সেইটো আপোনালোকে অৱগত ভালদৰে? মানে ভাল নোপোৱা হ'লোঁ, আমনি লাগিলে, না কাম কাজৰ কাৰণে বা ধৰি লোৱা যিবোৰ কাম লাগে নাপাওঁ সেইবোৰ তেনেকুৱা বিষয়লৈ নকৰে। বিশেষকৈ আমাৰ ৰাস্তা পদূলিৰ কাৰণে আমি আশা কৰি তেখেতক আজি নিমন্ত্ৰণ কৰা হৈছিলে, আৰু গতিকে সেই আপোনাৰ যদি আমাৰ এই সমস্যাবিলাক দূৰ কৰে তেতিয়াহ'লে আমি তেখেতকে আমি সমৰ্থন কৰিম বুলি আশা কৰিছোঁ। এতিয়া আমি গৈছিলোঁ চিপিয়াত, এতিয়া চিপিয়াটো আমি বৰ সমৰ্থন কৰা নাই, এতিয়া আমি সেইকাৰণে এইফালে আহিবলৈ বিচাৰিছোঁ, যাতে আমাৰ যে আলি পদূলি ঠিক হোৱাটো লাগে, ৰাস্তা পদূলি ঠিক নহ'লে মানে ঘৰ দুৱাৰ লৈ নো মানুহে কিনো কৰিব, গতিকে আমাক ৰাস্তা পদূলি অকণমান সুবিধা লাগে। প্ৰকৃততে আমি কৈ আছোঁ যে ৰূপত ছাৰে যিখিনি কামৰ কাৰণে গুৰুত্ব দিম বুলি এটা প্ৰতিশ্ৰুতি দিছিল, সেই কামখিনি গুৰুত্ব দিয়া নাই যেন অনুভৱ হয়, আৰু সেইকাৰণে তেখেতৰ প্ৰতি ৰাইজৰ কিছু মোহভংগ হৈছে। আৰু কংগ্ৰেছে উন্নয়ন কৰি আছে আৰু যিসমূহ প্ৰতিশ্ৰুতি অকল শ্লোগানতে থাকে বেলেগ দলৰ, কংগ্ৰেছে সেইখিনি ৰূপায়ণ কৰে, সেই গতিকে ৰাইজৰ কংগ্ৰেছৰ প্ৰতি আস্থা বাঢ়িছে আৰু আশা ৰাখিছোঁ আগন্তুক সময়ত কংগ্ৰেছ দলৰ ইয়াত যথেষ্ট ভাল ফিল দেখা যাব।